ইজৰাইল পেলেষ্টাইনৰ যুদ্ধই 10 দিনত ভৰি দিলেহি। ইতিমধ্যে আপোনালোকক আমি এই ভয়াবহ যুদ্ধখনৰ সবিশেষ তথ্য আপোনালোকক প্ৰদান কৰি আহিছোঁ আৰু ইতিমধ্যে আমি কৈ আহিছোঁ যে কেনেধৰণে দুয়োটা পক্ষই যুযুধান ৰূপ ধাৰণ কৰি আছে, কোনো পক্ষই আচলতে আত্মসমৰ্পণ বা বুজাবুজিৰ এটা পৰ্যায়লৈ আহিব খোজা নাই। শেহতীয়াকৈ যিটো তথ্য আহি পৰিছে যে পেলেষ্টাইন যিটো বাহিনী, পেলেষ্টাইনৰ গাজাৰ যিটো হামাজ বাহিনী, তেওঁলোক আচলতে এটা প্ৰচণ্ড প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ইজৰাইলৰ পৰা। শেহতীয়া তথ্যমতে যে ইজৰাইলৰ ডিফেন্স ফ'ৰ্চে হামাজৰ প্ৰধান কাৰ্যালয়ত আক্ৰমণ কৰিছে, প্ৰধান কাৰ্যালয় উৰাই দিছে। ইজৰাইল এয়াৰফ'ৰ্চে কিছু সময়ৰ পূৰ্বে হামাজৰ প্ৰধান কাৰ্যালয়, যিটো হেডকোৱাৰ্টাৰ বুলি কোৱা হয়, সেই হেডকোৱাৰ্টাৰক এয়াৰফ'ৰ্চে বোমা নিক্ষেপ কৰি বিস্ফোৰণ ঘটাই ধ্বংস কৰিছে বুলি তথ্য আহিছে। যিটো ঘটনাই আচলতে হামাছক এতিয়া অতি দিশহাৰা কৰি তুলিছে আৰু হামাছৰ বহু লিডাৰ, বহু সন্ত্ৰাসবাদী, তেওঁলোকৰ বহু যোদ্ধা তাত নিহত হোৱাৰ তথ্য আহিছে। যদিও এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে ইজৰাইল ডিফেন্স ফ'ৰ্চে কোনো কথা ঘোষণা কৰা হোৱা নাই বা হামাছৰ ফালৰ পৰা এই সন্দৰ্ভত কোনো কোৱা হোৱা নাই, কিন্তু বিভিন্ন এজেঞ্চিৰ পৰা খবৰ আহিছে যে ইজৰাইল ডিফেন্স ফ'ৰ্চৰ যিটো বায়ুসেনা বাহিনী, এয়াৰফ'ৰ্চে সেই হামাছৰ মুখ্য কাৰ্যালয়ত বোমাৰে উৰাই দিছে আৰু সেই বোমা বিস্ফোৰণৰ পিছত আচলতে গোটেই এলেকাটোত এতিয়া ধোঁৱা আৰু জুইৰ সূত্ৰপাত ঘটিছে, পৰিস্থিতি জটিল হৈ পৰিছে। আমি আগতেই কৈছোঁ যে যোৱা দুদিনৰ পূৰ্বেই ইজৰাইলৰ ডিফেন্স ফ'ৰ্চে হামাছৰ বিৰুদ্ধে স্থলপথেৰে বা স্থল অভিযান আৰম্ভ কৰা বুলি ঘোষণা কৰিছিল। ইয়াৰ আগলৈকে তেওঁলোকে মিছাইল আক্ৰমণ কৰিছিল বা বিভিন্ন ধৰণৰ বোমা নিক্ষেপ কৰিছিল, কিন্তু এতিয়া যিটো স্থলসেনা তেওঁলোকে সেই আক্ৰমণ অব্যাহত ৰাখিছে আৰু সেই আক্ৰমণৰ পূৰ্বেই গাজাৰ যিটো উত্তৰ প্ৰান্তত থকা যিসকল বাসিন্দা, তেওঁলোকক পলাই যাবলৈ হামাছৰ লিডাৰসকলক যাতে সুৰক্ষা দি নাথাকে, সেই লোকসকলক পলাই যাবৰ কাৰণে, বাসিন্দাসকলক পলাই যাবৰ কাৰণে ইজৰাইলৰ পৰা নিৰ্দেশ দিয়া হৈছিল। কিন্তু সেই নিৰ্দেশৰ পাছতেই কিছু সংখ্যক, প্ৰায় 7-8 লাখ লোক উত্তৰ প্ৰান্তৰ পৰা দক্ষিণ প্ৰান্তলৈ ৰাওনা হৈছে, কিন্তু তাৰ পাছতেই ইজৰাইল বাহিনীয়ে এয়াৰ ষ্ট্ৰাইক কৰি হামাছৰ প্ৰধান কাৰ্যালয় ঘূৰাই দিয়াটো আচলতে আজিৰ যুদ্ধখন তাৎপৰ্যপূৰ্ণ ঘটনা। আৰু ইতিমধ্যে আমি কৈ আহিছোঁ যে হামাছেও কিন্তু এতিয়া ঘোষণা কৰিছে যে তেওঁলোক থমকি নৰয়। হামাছৰ এজন কামাণ্ডাৰে কিছু সময় পূৰ্বে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে, টিভিৰ জৰিয়তে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে, যিটো হামাছ নিয়ন্ত্ৰিত টিভি, তাৰ জৰিয়তে এটা ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে যে তেওঁলোকে ইজৰাইল বাহিনীৰ ওচৰত থমকি নৰয়, এই যুদ্ধ তেওঁলোকে কৰি যাব শেষ বিন্দু তেজ থকালৈকে। স্বাভাৱিকতেই যুদ্ধৰ এটা পৰিৱেশ অতি জটিল হৈ পৰিছে, দুয়োটা পক্ষই থমকি ৰ'ব বুলি আশা কৰা হৈছিল। বহুতে কৈছিল যে 2-3 ঘণ্টা ধৰি চিজফায়াৰ হ'ব, সাধাৰণ লোকসকল আঁতৰি যোৱাৰ সুবিধা প্ৰদান কৰিব দুয়োটা পক্ষই, কিন্তু সেই সম্ভাৱনা ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে নাকচ কৰিলে। নাকচ কৰাৰ পিছতে আচলতে যুদ্ধ এতিয়া ধাৰাবাহিকভাৱে অব্যাহত আছে। হামাছে যদি ইজৰাইলৰ এই আক্ৰমণ, যিটো প্ৰধান কাৰ্যালয়, যিটো হেডকোৱাৰ্টাৰ বুলি হামাছৰ কোৱা হয়, সেই হেডকোৱাৰ্টাৰ বিস্ফোৰণ ঘটাই উৰাই দিয়াৰ পাছত হামাছ কিন্তু থমকি ৰোৱা নাই। তেওঁলোকে বহুতে ভাবিছিল যে হামাছ থমকি ৰ'ব, হামাছৰ বিৰুদ্ধে হামাছে হয়তো থমকি ৰৈ সন্ধিৰ প্ৰস্তাৱ আগবঢ়াব, যুদ্ধবিৰতিৰ কথা ঘোষণা কৰিব, কিন্তু হামাছৰ এজন কামাণ্ডাৰে, শীৰ্ষ পৰ্যায়ৰ কামাণ্ডাৰে এই ঘটনাৰ পিছতেই ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে যে হামাছ থমকি নৰয়, হামাছে ইজৰাইল বাহিনীৰ বিৰুদ্ধে অধিক শক্তিশালীভাৱে যুদ্ধত অৱতীৰ্ণ হ'ব। কিন্তু একে সময়তে আৰু এটা তথ্য আহিছে, এই যে আমি আগতেও কৈছোঁ যে হামাছে যিটো অন্যতম ৰণকৌশল প্ৰস্তুত কৰি আছে, যে সেইটো হ'ল তেওঁলোকৰ সুৰংগ পথ, যিটো 500 কিলোমিটাৰ দৈৰ্ঘ্যৰ যিটো টানেল হামাছে ব্যৱহাৰ কৰি আহিছে বা তেনেকুৱা ধৰণৰ এটা পৰিৱেশ তেওঁলোকে সৃষ্টি কৰি ৰাখিছে। হেডকোৱাৰ্টাৰত যদিও বিস্ফোৰণ ঘটাইছে ইজৰাইল বাহিনীয়ে, হামাছৰ হেডকোৱাৰ্টাৰত যদিও বিস্ফোৰণ ঘটাইছে, যে হেডকোৱাৰ্টাৰৰ তলত যিবিলাক টানেল আছে, হেডকোৱাৰ্টাৰৰ লগত যিবিলাক সংযোগী সুৰংগ আছে, যিবিলাক সুৰংগত তেওঁলোকে বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ মজুত ৰাখিছে, খাদ্য সামগ্ৰী মজুত ৰাখিছে, হয়তো হেডকোৱাৰ্টাৰ উপৰিভাগত থকা, ভূগৰ্ভৰ উপৰিভাগত থকা হয়তো হেডকোৱাৰ্টাৰৰ বিল্ডিং বা তেওঁলোকৰ যিবিলাক ঘৰ দুৱাৰ কোৱাৰ্টাৰ আছে, সেইবিলাক হয়তো বিস্ফোৰণত ধ্বংস হৈছে, কিন্তু যিটো টানেল, তাৰ হেডকোৱাৰ্টাৰৰ লগত সংযোগী যিবিলাক টানেল, সেই টানেল এতিয়াও সুৰক্ষিত অৱস্থাত আছে, বা সেই টানেলবিলাকতেই হামাছৰ শীৰ্ষ নেতাসকল আত্মগোপন কৰি থকাৰ সম্ভাৱনা ব্যক্ত কৰিছে বিভিন্ন সূত্ৰই। অৰ্থাৎ হেডকোৱাৰ্টাৰটো যদিও ধ্বংস হৈছে, তাত
হামাছৰ নেতা বা দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী নিহত হৈছে নে নাই সেই ধৰণৰ কিন্তু তথ্য এই মুহূৰ্তলৈকে সদৰি কৰা নাই। অৰ্থাৎ হেডকোৱাৰ্টাৰটো তেওঁলোকে খালী কৰি হয়তো টানেলসমূহত আশ্ৰয় লৈ থাকিব পাৰে হামাছৰ দুৰ্ধৰ্ষ নেতা বা কেডাৰসকলে। গতিকে হয়তো ইজৰাইলে যদিও এই মুহূৰ্তত খুব সগৰ্বেৰে ঘোষণা কৰিছে যে হামাছৰ হেডকোৱাৰ্টাৰ উৰাই দিয়া হৈছে, ইয়াৰ পাছতে কিন্তু হামাছৰ নেতাই হামাছৰ এজন শীৰ্ষ কামাণ্ডাৰে ঘোষণা কৰিছে যে আমি আগতকৈ অধিক শক্তিশালীভাৱে যুদ্ধ কৰিম ইজৰাইলৰ বিৰুদ্ধে। এনেধৰণৰ এটা পৰিৱেশ আচলতে এতিয়া যুদ্ধক্ষেত্ৰখনৰ পৰা আহিছে। দুইখন ৰাষ্ট্ৰ দুইখন দেশ আকুৰগোচ মনোভাৱ গ্ৰহণ কৰি থকাৰ বাবে আচলতে তাতে লাখ লাখ লোক গৃহহাৰা হৈছে, লাখ লাখ লোক পলাই যাব লগা হৈছে, হস্পিটেলসমূহত পানী নাই, বিদ্যুৎ সংযোগ নাই। গতিকে গোটেই পৰিৱেশটো এটা অবৰ্ণনীয় পৰিৱেশ হৈছে, যিটো আচলতে বহু শোকাবহ ভিজুৱেল যদিও আমি লাভ কৰিছোঁ কিন্তু বহু ভয়ংকৰ ঘটনা ভয়ংকৰ তথ্য এতিয়াও পোহৰলৈ অহা নাই। কাৰণ যুদ্ধৰ বাতৰি প্ৰতিটো কোণৰ বাতৰি যুদ্ধৰ বাতৰি সংগ্ৰহ কৰাটো সম্ভৱ নহয়, কাৰণ তাত বহুত ৰেষ্ট্ৰিকশ্যন থাকে, বহুত বাধা নিষেধ থাকে, সংবাদ মাধ্যমৰ লোকসকলো পানৰ মমতা থাকে। গতিকে এনেকুৱা এটা পৰিৱেশত কিন্তু প্ৰকৃত ছবিখন যুদ্ধক্ষেত্ৰৰ প্ৰকৃত ছবিখন এতিয়াও পোহৰলৈ অহা নাই। তাৰ মাজতে যিসকল যিবোৰ তথ্য আহিছে বা যিবোৰ ভিজুৱেল আহিছে তাৰ পৰাই ক'ব পাৰি যে আচলতে তাত কেনেকুৱা ধৰণৰ এটা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। ইফালে মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেন কাইলৈ ইজৰাইলত উপস্থিত হ'ব। গতিকে জো বাইডেনৰ উপস্থিতি, মাৰ্কিন ৰাষ্ট্ৰপতিগৰাকীৰ উপস্থিতিও কিন্তু কাইলৈ যুদ্ধখনৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা হিচাপে বিবেচিত হৈছে। কাৰণ ইজৰাইললৈ মাৰ্কিন ৰাষ্ট্ৰপতি অহাটোৱে আচলতে এটা বহুত কূটনৈতিক ঘটনাৰ বা কূটনৈতিক তাৎপৰ্য বহন কৰিছে। কাৰণ ইজৰাইলৰ সামৰিক শক্তিৰ অন্যতম হোতা হ'ল মাৰ্কিন যুক্তৰাষ্ট্ৰ। কাৰণ ইজৰাইলে যি অস্ত্ৰ ভাণ্ডাৰ মজুত ৰাখিছে বা যি অস্ত্ৰ ক্ৰয় কৰে, মিছাইলেই হওক বা আন বিভিন্ন ধৰণৰ শক্তিশালী অস্ত্ৰ, সেই অস্ত্ৰসমূহ কিন্তু ইজৰাইলে আমেৰিকাৰ পৰা ক্ৰয় কৰে। আৰু আমেৰিকাৰ সহায় সমৰ্থনতে ইজৰাইল আজি এনেকুৱা এখন যুদ্ধৰ বাবে আগবাঢ়ি যাবলৈ সক্ষম হৈছে। গতিকে কাইলৈ জো বাইডেনে ইজৰাইলৰ প্ৰধানমন্ত্ৰীৰ লগত কি আলোচনা কৰে, কি পৰামৰ্শ দিয়ে বা পৰৱৰ্তী পদক্ষেপ কি গ্ৰহণ কৰিব, সেয়া কাইলৈ বৈঠকৰ পিছত স্পষ্ট হ'ব। ইফালে জো বাইডেনৰ উপস্থিতিৰ পিছত হামাছে তেওঁলোকে কি ৰণকৌশল প্ৰস্তুত কৰে বা তেওঁলোকে নতুনকৈ কি ভাবে সেয়াও কিন্তু গুৰুত্বপূৰ্ণ হ'ব। গতিকে এই মুহূৰ্তত কিন্তু এটা কথা ক'ব পাৰি যে আজি দহ এঘাৰ দিন ধৰি হামাছ আৰু ইজৰাইল বাহিনীৰ যুদ্ধৰ কোনো সামকতা নাই, বৰং ইজনৰ পিছত সিজন হামাছৰ নেতা মৃত্যু হৈছে, ইজৰাইলৰ সেনাৰ মৃত্যু হৈছে আৰু হামাছৰ হেডকোৱাৰ্টাৰ ধ্বংস কৰি দিয়া খবৰ আহিছে আৰু লাখ লাখ লোক গৃহহাৰা হৈ খাবলৈ নাপায় বিভিন্ন ঠাইলৈ পলায়ন কৰিছে। গতিকে অতি পৰিস্থিতি জটিল হৈ আছে। এই সময়ত কিন্তু কাইলৈ ইজৰাইলত জো বাইডেনৰ উপস্থিতি অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে।